নমস্কার আবেলির খবর স্টুডিওত মরস্মিতা আরম্ভণিতে এই মুহূর্তৰ বিগ ব্রেকিং নিউজ ৫৬গৰাকীলৈ বৃদ্ধি পাইছে অসমত করোনা সংক্রমিত লোকৰ সংখ্যা কাছাৰত আন ৩গৰাকী সংক্রমিতক চিনাক্ত কৰা হৈছে ৰাজস্থানৰ আজমীৰৰ পৰা অহা আন ৩গৰাকী করোনা সংক্রমিত চিনাক্ত হৈছে বাছখনত আছিল ৪৫গৰাকী যাত্রী বৃহস্পতিবাৰে চিনাক্ত হৈছিল ৪গৰাকী সংক্রমিত বুধবাৰে চিনাক্ত হৈছিল প্ৰথমজন সংক্রমিত টুইটাৰ যোগে জনালে স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কোয়ারেন্টাইন সেন্টারত আছিল সংক্রমিত লোকসকল বর্তমান চিকিৎসাধীন ২১গৰাকী আরোগ্য লাভ করেছে ৩৪গৰাকী সংক্রমিত মৃত্যু হয়েছে ২গৰাকী এই মুহূর্তৰ শিলচৰৰ পৰা আহিছে আন এক ব্রেকিং নিউজ যে ৩জন বর্তমান বৃদ্ধি পাইছে অর্থাৎ ৫৬লৈ বৃদ্ধি হল করোনা সংক্রমিত লোকৰ সংখ্যা কাছাৰত আন ৩গৰাকী সংক্রমিতক চিনাক্ত কৰা হৈছে ইতিমধ্যে আজমেৰৰ পৰা অহা যিখন বাছ সেইখন বাছতেই আহিছিল এই লোকসকল আৰু ৪৫গৰাকী যাত্ৰীসহ আজমেৰৰ পৰা ৰাজস্থানৰ আজমেৰৰ পৰা আহিছিল লোকসকল ফৰিদুল ইছলাম যিগৰাকী ব্যক্তি প্ৰথমে চিনাক্ত কৰা হৈছে তাৰ পিছতে আন এটা পৰিয়ালৰ ৪গৰাকী সদস্য আক্ৰান্ত হৈছিল কৰোনাত আৰু আন এক খবৰ আমি জনাইছোঁ যে ৩গৰাকী সংক্ৰমিত এতিয়া চিনাক্ত কৰা হৈছে কাছাৰত ৰাজস্থানৰ আজমেৰৰ পৰা অহা আন ৩গৰাকী কৰোনা সংক্ৰমিত বাছখনত আছিল ৪৫গৰাকী যাত্ৰী আৰু ইতিমধ্যেই এই বাছখনত অহা লোকসকলৰ ১২খনকৈ গাঁও কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছিল প্ৰৱেশ পথ বন্ধ কৰি দিয়া হৈছিল গাঁওকেইখনৰ আৰু ইতিমধ্যে সকলোৰে স্বাস্থ্য পৰীক্ষা কৰাৰ অন্তত পোহৰলৈ আহিছে যে আন ৩গৰাকী লোক বৰ্তমান আক্ৰান্ত হৈছে মহামাৰী কৰোনাত আৰু বৰ্তমান চিকিৎসা প্ৰদান কৰা হৈছে এইসকল লোকক সকলোৰে স্বাস্থ্য পৰীক্ষা কৰা হৈছে ৰিপৰ্টসমূহ আহি আছে ৪৫গৰাকী যাত্ৰীৰ যিহেতু স্বাস্থ্য পৰীক্ষা কৰাৰ অন্তত ৰিপৰ্টসমূহ বৰ্তমান আহি আছে আৰু খবৰ আমি জনাইছোঁ ইতিমধ্যে শিলচৰত এটা পৰিয়াল সম্পূৰ্ণৰূপে কৰোনাত আক্ৰান্ত হোৱাৰ পিছতে আন ৩গৰাকী আক্ৰান্ত হৈছে শিলচৰত বৰ্তমান ৰাজ্যত ৫৬গৰাকীলৈ বৃদ্ধি পাইছে সংক্ৰমিতৰ সংখ্যা গুৱাহাটীৰ লগতে শিলচৰত এতিয়া প্ৰশাসনে ব্যাপক সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে ১২খনকৈ গাঁও ইতিমধ্যে চিল কৰি দিয়া হৈছিল কালিৰ দিনটোত আৰু আজিৰ খবৰ আমি জনাইছোঁ ইতিমধ্যে যিহেতু ৪৫গৰাকী যাত্ৰীসহ যিখন বাছ আজমেৰৰ পৰা আহিছে তাতে ইতিমধ্যে সংক্ৰমিত হৈছে আন ৩গৰাকী ব্যক্তি অনিৰুদ্ধ লস্কৰ আছে ফোন লাইনত অনিৰুদ্ধ ইতিমধ্যে আন ৩গৰাকী চিনাক্ত হৈছে শিলচৰত এই সকল লোকৰ শেহতীয়া খবৰ কি জানিব পৰা গৈছে হয় ৰশ্মিতা এই আজমেৰৰ পৰা যেতিয়া বাছখন আহিছিলে ৬ তাৰিখ মৰ্ণিং আমাৰ স্বাস্থ্যমন্ত্ৰী কৈছে যে তিনিজন এই যে এটা আজমেৰৰ পৰা একেলগে ৪৬ পেচেঞ্জাৰ আৰু ড্ৰাইভাৰ আৰু হেণ্ডিমেন লৈ ৪দিন ট্ৰেভেল কৰি আহিছে ফাৰ্ষ্ট কেছটো আছিলে ফৰিদুল ইছলামৰ ফৰিদুল ইছলামৰ পাছত এই একে পৰিয়ালৰ যে চাহাবুদ্দিন চতিয়াল আৰু তাৰ লগত যিটো কালি ৪জন পেচেঞ্জাৰৰ যে কভিড পজিটিভ পোৱা গৈছে এই চাহাবুদ্দিন চতিয়ালৰ যে ভাইৰেল ইয়েটো বহুত হাই আছিলে সেইটো কাৰণে আৰু এই যিমানখিনি বাছত আছে আৰু আমি এক্সপেক্ট কৰি আছিলোঁ যে আৰু নাম্বাৰটো বাঢ়িব সেইটো আজি ৩টা হৈছে আৰু বেছি হ'ব পাৰে ৰশ্মিতা এই ৩গৰাকী বয়স কিমান হ'ব কোন গাঁৱৰ তেওঁলোকৰ সেই সন্দৰ্ভত কি জানিব পৰা গৈছে পুৰুষ নে মহিলা ইয়াত শিশু আছে নেকি ৰশ্মিতা আমাৰ এটা প্ৰেছ ব্ৰিফিং হয় মেডিকেল ফেচিলিটিজৰ পৰা ৪:৩০ সদায় চাকিত আছে এটা প্ৰেছ ব্ৰিফিং দিয়া অলপ পিছত আমি গম পাম যে কেইজন আছিলে কি কি আছিলে এইজ কিমান আছিলে ৰশ্মিতা আজমেৰৰ পৰা আহিছিল এখন বাছ ৪৫গৰাকী আপুনি জনাইছে যে কণ্ডাক্টৰ হেণ্ডিমেন আছিল সকলোকে ইতিমধ্যে কোৱাৰেণ্টাইন কৰা হৈছে কিন্তু এতিয়া ভয়ংকৰ খবৰ যে বহুকেইগৰাকী শিশু আছিল মহিলা আছিল তেওঁলোকো হয়তো আক্ৰান্ত হ'ব পাৰে গতিকে স্বাস্থ্য পৰীক্ষা কৰা হৈছে সকলোৰে আৰু ৰিপৰ্টসমূহ বৰ্তমান আহি আছে হয় আমি খালি এইটো নহয় আমি এটা খালি যদি এক্সাম্পল দিওঁ আমাৰ পেচাদহৰ গাঁও পেচাদহ চিলচৰ একদম সংলগ্ন ৩ কিলোমিটাৰৰ পৰা ৪ কিলোমিটাৰ দূৰতে হ'ব পেচাদহ গাঁও আমি তাতে গৈ দেখিছোঁ এটা গাঁৱতে ২৪জন পেচেঞ্জাৰ আছিলে এই গাঁওখন চিল কৰি দিয়া হৈছে কিন্তু এটা গোটেই দিন পাইছিলে যদি ৬ তাৰিখ মৰ্ণিং লৈ ইভিনিং এই এটা গোটেই দিন পাইছিলে হোম কোৱাৰেণ্টাইনাৰে এই টাইমত গৈ কিমান মানুহৰ লগত মানে দেখা সাক্ষাৎকাৰ হৈছে সেইটো সেইটো এটা ডাঙৰ কথা কিন্তু ৬ তাৰিখ ইভিনিঙে কোৱাৰেণ্টাইন কৰা হৈছে ইনষ্টিটিউচন কোৱাৰেণ্টাইন তাৰপিছত টেষ্টিং পঠোৱা হৈছিলে কিন্তু এই এতিয়া টেষ্টিঙৰ পিছত আজি এতিয়া এতিয়া ৪জন কালি হৈছে আজি আৰু ৩জন আৰু হ'ব পাৰে নাম্বাৰখন বাঢ়িব পাৰে এইটো এটা আচৰণ চলি আছে নিশ্চয়কৈ হয় আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাব পাৰে ইতিমধ্যে অনিৰুদ্ধ আপুনি জনাইছিল যে ৩টাকৈ কোৱাৰেণ্টাইন চেণ্টাৰ কৰা হৈছে শিলচৰত গতিকে সেই সময়তো একে ব্যৱস্থা গ্ৰহণ কৰা হৈছে হয় টিচাৰ কোৱাৰেণ্টাইন চেণ্টাৰ স্পেচিফিকেলি এই তিনি আগতে তাতে কোনো নাছিলে টিচাৰ চিভিল হস্পিটেল এটা নেত্ৰী আৰু এটা হস্পিটেল আছে আমাৰ তাতে ৩টা এই
45 জনক ডিস্ট্রিবিউট করে থা হয়েছে, টেস্টিং চলি আছে, 4 জন যেটা কোভিড পয়া গেছে এটা পরিয়ালর শিলচর মেডিকেল কলেজে ট্রান্সফার করা হয়েছিল, আজি আর 3 জনের নাম এটা ঘোষণা করেছে শিলচর মেডিকেল কোভিড ওয়ার্ড লই যাওয়া হব, আর বেলেগ বেলেগ যানি রিপোর্ট আহিব তার পিছতে শিলচর মেডিকেল কলেজে কোভিড ওয়ার্ড গই এইবিল সব মেডিকেল ই হব। হয় হয় নিশ্চয় অনুরোধ হয়। আর এটা দেখবলে পাওয়া গেছে যে শিলচরত কালির দিন 4 জন আজি 3 জন, গতি মোট 7 জন আক্রান্ত চিনাক্ত করা হয়েছে 24 ঘন্টার ভিতরতে, গতি প্রশাসনে কেন ধরনের ব্যবস্থা গ্রহণ করেছে বা শিলচরত অন্য কিবা ব্যবস্থা গ্রহণ করা হয়েছে নাকি, যেহেতু পূর্বতে কোনো আক্রান্ত হওয়া নাছিল কিন্তু এটা এজনের পর এজন বৃদ্ধি পাবলে লৈছে, 24 ঘন্টাত 7 জনের বৃদ্ধি পাইছে অনুরোধ। ঠিক কথা রেশমিতা, আমি যদি খালি 4 তারিখের কথা যদি কোন 4 তারিখ যদি লকডাউন 3.0 গ্রিন জোন আছিল শিলচর, যেটার কারণে মানুষ লাই লাই উলাই আসলে দোকান পাট খুলেছিল, কিন্তু এই 4 তারিখলৈ আজি 8 তারিখত সোমাইছে বহুত মানুষ উলাই আইছিল। আজি আমি দেখিছো মাইকিং করে গোটে শহরত মাইকিং করে এটা ঘোরা গেছে কমার্শিয়াল ভেহিকেল কালির পর উলাব নোৱাৰিব, এনেদরে আরো আরো পদক্ষেপ লই আছে কাছাড় জেলা প্রশাসন, কিন্তু এটা যেটা নাম্বার বহি আছে গ্রিন জোনের পর অরেঞ্জ জোন না রেড জোন হয় এটা অল্প আজি বা কালি আমি গম পাম। হয় নিশ্চয়কৈ অনুৰোধ, ধন্যবাদ জনাইছো আপোনালৈ। আৰু 4:30 বজাত অধিক তথ্য অনুৰোধ জনাব পাৰিব, যিটো সেই সময়ছোৱাত তাৰ পৰা স্বাস্থ্য বিভাগে জনাব পদক্ষেপ যে 3 জনৰ সন্দৰ্ভত ট্ৰেভেল হিষ্ট্ৰি বা তেওঁলোকৰ কণ্টেক্ট হিষ্ট্ৰি সন্দৰ্ভত ইতিমধ্যেই অনুৰোধ হয়। এই কথা স্পষ্ট কৰি দিছে যে 45 গৰাকী যাত্ৰীসহ যিখন আজমেৰৰ পৰা বাছ আহিছিল সেই বাছখনতেই আক্ৰান্ত হৈছে এই 3 গৰাকী, নতুনকৈ যি চিনাক্ত হৈছে বৰ্তমান শিলচৰত। আৰু অতিকৈ ভয়ংকৰ খবৰ যে একেলগে অহাৰ বাবে বাছখনত বহুসংখ্যক লোক আছিল কিন্তু য'ত সামাজিক কোনো ধৰণৰ ব্যৱস্থা নাছিল, একেখন বাছতে তেওঁলোকক ৰাজস্থানৰ পৰা পঠিয়াই দিয়া হৈছিল, আজমেৰৰ পৰা পঠিয়াই দিয়া হৈছিল। য'ত প্ৰথমে আক্ৰান্ত হৈছিল ফরিদুল ইসলাম নামৰ এগৰাকী যুৱক, আৰু ফরিদুল ইসলামৰ পিছতে একেটা পৰিয়ালে আন 4 জন সদস্য আক্ৰান্ত হোৱাৰ পিছত আজিৰ দিনটোত আন 3 জন লোক আক্ৰান্ত হোৱা বুলি খবৰ আহি পৰিছে। সর্বমুঠ বৰ্তমান 24 ঘণ্টাত শিলচৰতে 7 গৰাকী আক্ৰান্ত হৈছে, বৰ্তমান গ্ৰীণ জোনৰ পৰা অৰেঞ্জ জোনৰ দিশে আহিছে শিলচৰ, বা ৰেড জোন হ'ব পাৰে যদি আক্ৰান্ত সংখ্যা বৃদ্ধি পায়। সবিশেষ খবৰ 4:30 বজাত অধিক জানিব পৰা যাব, য'ত তেওঁলোকে প্ৰেছ মিটিং দিব অর্থাৎ সংবাদ মাধ্যমক সম্বোধন করব বা এই সন্দর্ভত সদরি করব অধিক খবর। কিন্তু ইতিমধ্যে আমি জানাইছো যে যিসকল লোক আজমেরর পৰা আহিছিল, যিখন বাছত আহিছিল, 3-4 দিন ধরে তেওঁলোকে যাত্রা করেছিল, একেলগে খোৱা লোৱা কৰিছিল বা তেওঁলোকৰ স্পৰ্শ হৈছে ইজনে আনজনৰ সৈতে, তাৰপিছতে এতিয়া শিশুসহ কালিৰ দিনটো পৰিয়ালৰ 4 জন সদস্য আক্রান্ত হোৱাৰ পিছতে আন 3 জন লোক নতুনকৈ আজিৰ দিনটোত আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছে, আৰু হয়তো আক্ৰান্ত সংখ্যা বৃদ্ধি পাব পাৰে যিহেতু পৰীক্ষাসমূহ কৰাৰ পিছত বৰ্তমান পৰ্যায়ক্ৰমে যাৰ ৰিপৰ্টসমূহ আহিছে, গতিকে প্ৰথম পৰ্যায়ৰ ৰিপৰ্টতে এতিয়া পজিটিভ পোৱা গৈছে 7 জনৰ শৰীৰত। আৰু আনসকলৰ ক্ষেত্ৰত কি হয় ইতিমধ্যে এই পৰৱৰ্তী সময়ত জানিব পৰা যাব। আৰু ইতিমধ্যে শিলচৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, পূৰ্বতে গ্ৰীণ জ'নত থকা শিলচৰ কিন্তু বৰ্তমান যথেষ্ট সংখ্যক লোক ওলাই অহাৰ পিছতে এতিয়া সংক্ৰমণৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা প্ৰকট হৈছে। আৰু এখন আমাৰ শেহতীয়া খবৰ আমি জনাই যাম, গুৱাহাটীৰ খবৰ আমি জনাম, আমাৰ সাংবাদিকসকল আছে বিভিন্ন প্ৰান্তত, সময় হৈছে এটি বিৰতিৰ।